হাই এভৰিৱান সকলোকে পুনৰ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ লগত একদম সহজতে চিম্পুলকৈ বনোৱা এটা চিকেনৰ ৰেচিপি শ্বেয়াৰ কৰিম লোকেল চিকেন এয়া কেৰাহীত তেল দি পেলাই গৰম হোৱাত পিঁয়াজখিনি দিলোঁ আৰু পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে কম জুইত ভাজি থাকিব আৰু তাৰপাছতে মই ইয়াত এড কৰিলোঁ জাষ্ট থেতেলিয়াই লোৱা অকণমান আদা নহৰুৰ গুড়া মই একেবাৰে ফাইন পিচ বনোৱা নাই আদা নহৰুখিনি একদম অকণমান থেতেলিয়াই লৈছোঁ সেইখিনি দিয়াৰ পাছতে আপোনালোকে নিজৰ পচন্দমতে বা নিজৰ সোৱাদ অনুসৰি জলকীয়া দি দিব মই দুটামান জলকীয়া সৰহকৈ দিছিলোঁ যিহেতু মোৰ অলপ চৰ্দি লাগি আছিলে জালুক মানে জ্বলা বেছিকৈ দি খাব মন গৈছিলে আৰু এয়া চিকেনখিনি দি দিলোঁ এয়া তাৰপাছতে লৰাই ইয়াতে মই নিমখ হালধিও নিজৰ জোখমতে দিলোঁ সেয়া দিয়াৰ পাছত ভালদৰে লৰাই আকৌ ঢাকোন এটা লগাই থৈ দিলোঁ যাতে অকণমান তেল বিৰিঙি লৈকে মাংসখিনি সিজে এয়া তেল বিৰিঙাত মাংসখিনি এয়া কালাৰ অকণমান চেঞ্জ হ'ল তাৰপাছতে দিলোঁ এটা বিলাহী অকণমান পিঁয়াজ ৰাখি দিছিলোঁ আৰু অকণমান আদা নহৰু ৰাখি দিছিলোঁ পিছত দিলে গোন্ধটো ধুনীয়া আহে সেইখিনি দি আকৌ ঢাকোন লগাই ৰাখি দিলোঁ অলপ সময়ৰ কাৰণে তাৰপাছতে ইয়াত মই মছলা হিচাপে ব্যৱহাৰ কৰিছোঁ অকণমান ধনিয়া পাউদাৰ জিৰা পাউদাৰ অকণমান আৰু লগতে কালাৰটো অকণমান ধুনীয়া হ'বৰ কাৰণে কাশ্মীৰ ৰেড চিলি পাউদাৰ ব্যৱহাৰ কৰিছিলোঁ তাৰপাছত আকৌ ধুনীয়াকৈ লৰাই ঢাকোন লগাই থৈ দিলোঁ মই আৰু এইফালে মই বনাই আছোঁ ভাত যিহেতু আজিকালি মাৰ কাঁহী ভাত খাওঁ আৰু তাৰপিছত মাংসখিনিত এড কৰিছিলোঁ এই বতৰত যিখিনি পাচলি ওলাই ফুলকবি ওলকবি মটৰ আৰু লগতে দুটামান আলু এয়া পোহৰৰ ব্যৱস্থা কৰিব আছে

আৰু মাংসখিনি এতিয়া পানী দিলো নিজৰ জোখত পানী দিব পানী দি আৰু ঢাকোন লগাব বাছ আৰু একো কাম কৰিব নালাগে মাজত এবাৰমান চাব ঢাকোনটো খুলি তাৰ পাছত আৰু মাংসখিনি অলৰেডি হৈ যাব খুব কম সময়তে মাংসখিনি হৈ গ'ল আৰু ফাইনেলি এইখন হৈ গ'ল চিকেনৰ থালিখন এয়া চিকেন গোটেইখিনি মোৰ কাৰণে নহয় দেই গোটেইখিনি মই লৈছোঁ বুলি নাভাবিব মই কেৱল কাঁহীখন সজাবৰ কাৰণে এইখিনি মাংস এনেদৰে লৈছিলোঁ আৰু এয়া মই অকণমান খাই চালোঁ চ' আজি যদি ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে আমাৰ চেনেলটো যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব বাই বাই